নমস্কার আৰম্ভ কৰিছো সুপারফাস্ট প্রাইম টাইম 100 ষ্টুডিঅত মই ৰশ্মিতা গোস্বামী মেঘালয়ৰ বৃহৎ জয় শাসনাধিষ্ঠ কনৰাড সাংমা নেতৃত্বাধীন এনপিপি দলৰ 60খন আসনৰ 27খনতে বিজয় সাব্যস্ত কৰিছে এনপিপি দলে ৰাজ্যখনৰ 2খন আসনত বিজেপি 5খনত কংগ্ৰেছ আৰু 5খন আসনত জয় হয় তৃণমূল কংগ্ৰেছ পুনৰ বিজেপিৰ দখললৈ ত্ৰিপুৰা 60খন আসনত 33খন আসনতে জয় হৈ নিৰংকুশ সংখ্যা গৰিষ্ঠতা লাভ বিজেপিৰ নবগঠিত ত্ৰিপুৰা মথাই 13খন আসন লাভ কৰাৰ বিপৰীতে বাও মিত্ৰজোঁটে লাভ কৰিছে 14খন আসন নাগালেণ্ডৰ মস্তদত পুনৰ বিজেপি আৰু এনডিপিপি মিত্ৰজোঁট 60খন আসনৰ 38খন আসন দখল কৰি নিৰংকুশ সংখ্যা গৰিষ্ঠতা লাভ এনডিপিপি মিত্ৰজোঁটৰ নাগালেণ্ডত এখনো আসনত বিজয়ৰ হাঁহি মাৰিব নোৱাৰিলে কংগ্ৰেছে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড সাংমাৰ জয় দক্ষিণ টুৰা সমষ্টিত বিজয় সাব্যস্ত নেতাগৰাকীৰ প্ৰতিদ্বন্দ্বী তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী 7000 ভোটত প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰীগৰাকী মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ ভাতৃ পৰাস্ত কনৰাড সাংমাৰ ভাতৃ জেমছ সাংমা পৰাস্ত দাদেংৰি সমষ্টিৰ এনপিপি প্ৰাৰ্থী আছিল জেমছ সাংমা টি এম চি প্ৰাৰ্থী ৰূপা এম মাৰাকৰ হাতত পৰাস্ত মেঘালয়ৰ তৃণমূল কংগ্ৰেছৰ সভাপতি মুকুল চাংমাৰ কন্যাৰ জয়লাভ মিয়ানী ডি চিৰাৰ জয়লাভ মেঘালয়ৰ আমপাতি সমষ্টিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী আছিল মিয়ানী মেঘালয়ৰ পূব গাৰো পাহাৰৰ চংচাক সমষ্টিৰ তৃণমূল কংগ্ৰেছ নেতা মুকুল চাংমাৰ জয়লাভ প্ৰতিদ্বন্দ্বী এনপিপিৰ প্ৰাৰ্থীক বিপুল ভোটত পৰাস্ত কৰি জয় হয় চাংমা দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল চাংমাই মেঘালয় পশ্চিম গাৰো পাহাৰ জিলাৰ তিনি সমষ্টিত এনপিপি প্ৰাৰ্থীৰ জয় ৰংচাকনা টিকৰিকিলা আৰু ৰক্সামক্ৰেট বিজয় সাব্যস্তৰ শাসকীয় দলটোৰ সুবীৰ মাৰাক জিমি ডি চাংমা লিমিছন ডি চাংমাৰ জয় মেঘালয় পশ্চিম জয়ন্তী পাহাৰ জিলাৰ জোঁৱাই ৰালিয়াং নৰিটিয়াং এনপিপি দলৰ প্ৰাৰ্থীৰ জয় ৱাইলাডমিকিৰ শিলা কামিংৱান ইমবন আৰু চেন্নাল ভালাং ধৰৰ জয়লাভ মৌঘেয়াংগু সমষ্টিত ইউডিপি দলৰ নুজুৰুংগী চুৰহুগাৰ জয়লাভ মেঘালয় দুখন আসনত বিজেপিৰ জয় পূব খাচী পাহাৰৰ জিলাৰ পিন্থেৰুমখ্ৰাহ সমষ্টিত বিজেপি প্ৰাৰ্থী আলেকজেণ্ডাৰ লালুহেকৰ জয়লাভ দক্ষিণ শ্বিলং সমষ্টিত বিজেপিৰ প্ৰাৰ্থী চানবৰ চুল্লাইৰ জয়লাভ মেঘালয় পশ্চিম গাৰো পাহাৰৰ দাদেংগ্ৰে সমষ্টিত তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী জয় সমষ্টিটোৰ প্ৰতিদ্বন্দ্বী এনপিপি প্ৰাৰ্থীক পৰাস্ত কৰি জয়ী হয় ৰূপা এম মাৰাক মেঘালয় পশ্চিম খাচী পাহাৰৰ ৰামৰাই জিৰাংগাম সমষ্টি আৰু দক্ষিণ গাৰো পাহাৰৰ বাঘমাৰা সমষ্টিত নিৰ্দলীয় প্ৰাৰ্থী জয় ৰেমিংটন গাবিল মমিন আৰু কুৰ্টুছ আৰ মাৰাকে বিজয়ৰ শেষ হাঁহি মাৰে সমষ্টি দুটাত মেঘালয় তৃণমূল কংগ্ৰেছৰ প্ৰধান ডঃ মুকুল চাংমাৰ পৰাজয় টিকৰিকিলা সমষ্টিত পৰাজিত হয় ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী প্ৰতিদ্বন্দ্বী এনপিপিৰ প্ৰাৰ্থীৰ হাতত পৰাস্ত হয় চাংমা ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক সাহাৰ বিজয় টাউ বৰদোৱালী সমষ্টিত জয়ী হয় মুখ্যমন্ত্ৰী ডঃ মানিক সাহা প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীক বিপুল ভোটত পৰাস্ত কৰি পুনৰ পথ প্ৰশস্ত কৰিলে সাহাই নিৰ্বাচনী ফলাফলৰ পিছতে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক সাহাৰ সংবাদ মেল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ মানিক সাহাৰ প্ৰধানমন্ত্ৰীয়ে ত্ৰিপুৰাৰ লগতে সমগ্ৰ উত্তৰ পূবক গুৰুত্ব দিছে ত্ৰিপুৰাবাসী প্ৰধানমন্ত্ৰীৰ লগত আছে বুলি ক'লে মানিক সাহাৰ উত্তৰ ত্ৰিপুৰাৰ বাগবাছা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী জয়ী বিজেপিৰ প্ৰাৰ্থী জদাল দেৱনাথ জয়ী খোৱা সমষ্টিতো বিজেপিৰ প্ৰাৰ্থী জয়লাভ কল্যাণপুৰৰ প্ৰেমু ডেমাগৰ প্ৰাৰ্থী পিৰাকী দাস চৌধুৰীৰ জয়লাভ নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউৰিঅ'ৰ জয় উত্তৰ আংগামীয়ে দুই সমষ্টিত বিজয় সাব্যস্তৰ নেফিউৰিঅ'ৰ জয়ৰ পিছতে উৎফুল্লিত হৈ পৰিছে এনডিপিপি আৰু বিজেপি দলৰ সমৰ্থকসকল নাগালেণ্ডত টেমজেন ইমনা আলঙৰ জয় আলংটাকি সমষ্টিৰ পৰা জয়লাভ টেমজেন ইমনা আলঙৰ নাগালেণ্ডৰ বিজেপি সভাপতি টেমজেন ইমনা আলং নাগালেণ্ডে পালে প্ৰথমগৰাকী মহিলা বিধায়ক এনডিপিপিৰ প্ৰাৰ্থী হেকানী জাখালুৰ জয় ডিমাপুৰ তিনি সমষ্টিৰ পৰা জয়ী জাখালু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জাখালুৰ হৈ চলাইছিল প্ৰচাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও জাখালুৰ হৈ প্ৰচাৰ চলাইছিল
Nagaland Seosang City Mihomosti Aru Kohima Town Homosit NDPP Prati Joy C Kipiling Sangtam Aru Doctor Sehitulao Ruset Vijay Khabasta Korise Protidonity NDPP Prati Prosta Korise Dui Goraki Netak আজি বিজেপি সদৰলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী মোদীয়ে সম্বোধন কৰিব দলীয় কৰ্মকৰ্তাক বিজেপি ৰাষ্ট্ৰীয় কাৰ্যালয় দলীয় কৰ্মকৰ্তা সম্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে সন্ধিয়া 7 বজাত অনুষ্ঠিত হ'ব বিশেষ বৈঠক তিনি ৰাজ্য নিৰ্বাচনৰ ফলাফলৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূৰ্বাঞ্চলক গুৰুত্ব প্ৰদান কৰাৰ বাবে বিজেপিয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিছে স্বাধীনতার 75 বছৰৰ প্ৰধানমন্ত্ৰী মোদীয়ে উত্তৰপূৰ্বৰ উন্নয়নৰ ক্ষেত্ৰত উল্লেখনীয় ভূমিকা গ্ৰহণ কৰে যাতায়াত ব্যৱস্থা উন্নয়নৰ বাবে 4,50,000 কোটি টকাৰ অনুদান আগবঢ়ায় মোদীয়ে তেওঁৰ কাৰ্যকালত মুঠ 56 বাৰ উত্তৰপূৰ্বাঞ্চল ভ্ৰমণ কৰে উত্তৰপূৰ্বাঞ্চলত কংগ্ৰেছ শূন্য কংগ্ৰেছ দলক উত্তৰপূৰ্বাঞ্চলৰ ৰাইজে কেতিয়াও আদৰি নলয় কংগ্ৰেছৰ শাসনকালৰ সকলো কৰ্মকাণ্ডই উত্তৰপূৰ্বাঞ্চলৰ ৰাইজক বিধ্বস্ত কৰিছে সেই উত্তৰপূৰ্বাঞ্চলত পুনৰ বিজেপিৰ দখলত তিনি ৰাজ্য নিৰ্বাচনৰ ফলাফলৰ পিছতে প্ৰতিক্ৰিয়া মন্ত্ৰী জয়ন্ত মালা বৰুৱাৰ অসমকে ধৰি উত্তৰপূৰ্বাঞ্চলৰ খিলঞ্জীয়া লোকৰ ভোটে বিজেপি শক্তিশালী কৰিছে যিসকল লোকৰ জনসংখ্যা বৃদ্ধি বা জনবিস্ফোৰণ হয় সেইসকলৰ ভোটাৰে কংগ্ৰেছ জিকিব পাৰে কংগ্ৰেছ দলৰ লগত এ আই ইউ ডি এফ থাকে এ আই ইউ ডি এফ আৰু কংগ্ৰেছৰ মাজত মিত্ৰতা একো কথা নাই দুয়োটা একে দল স্বাধীনতাৰ পিছৰ পৰা উত্তৰপূৰ্বাঞ্চলত আটাইতকৈ বেছি কাল কংগ্ৰেছে দখল কৰিছিল উত্তৰপূৰ্বাঞ্চলৰ সকলো ৰাইজৰ ধাৰণা হৈছিল দিল্লীয়ে শোষণ কৰে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপি চৰকাৰ গঠন হোৱাৰ পিছত উত্তৰ পূৰ্বাঞ্চলক অষ্ট লক্ষ্মী বুলি কোৱা হৈছে ভাৰত চৰকাৰে বৰ্তমান উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ বাবে অধিক ধন ব্যয় কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ নিৰ্বাচনী ফলাফলৰ পিছতে মন্তব্য জয়ন্ত মল্লা বৰুৱাৰ তিনি ৰাজ্যৰ নিৰ্বাচনী ফলাফলৰ পিছতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া ফলাফল অনুসৰি তিনি ৰাজ্যত চৰকাৰ গঠন কৰিব বিজেপিয়ে মেঘালয় দুখন আসনৰ জয়ী হলেও এন পি পিৰে মিত্ৰতাৰ ইংগিত নেতাজনক হত্যাকাৰী বন্দনা কলিতাক জেললৈ প্ৰেৰণ স্বামী অমৰজ্যোতি দে আৰু শাহু শংকৰী দিয়ে হত্যাকাণ্ডৰ মূল অভিযুক্ত বন্দনা কলিতাক আদালতত হাজিৰ কৰাৰ পিছতেই প্ৰেৰণ কৰা হৈছে ন্যায়িক জিম্মালৈ ইফালে অৰুপৰ ধনটি ৰেখাক পুনৰ দুদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ নুনমাটি থানাৰ পৰা চি ডি এম কোৰ্টলৈ নিয়া হোৱা ডাবল মাৰ্ডাৰৰ দুই অভিযুক্ত ধনটি ডেকা আৰু অৰূপ ডেকাক হত্যাকাণ্ডৰ মূল অভিযুক্ত বন্দনা কলিতাকো চি ডি এম কোৰ্টত হাজিৰ কৰাৰ তদন্ত আদালতে প্ৰেৰণ কৰিছে জেললৈ আৰক্ষীয়ে পূৰ্বে জিম্মাত লোৱা চাৰিদিনৰ ম্যাদ উকলি যোৱাৰ পিছত তিনি হত্যাকাৰীক আদালতত হাজিৰ কৰা হয় স্বামী অমৰজ্যোতি দে আৰু শাহু শংকৰী দেক বন্দনা কলিতাই দুই সহযোগীৰ সৈতে নৃশংসভাৱে হত্যা কৰিছে শিলসাকু বিলত অব্যাহত আছে উচ্ছেদ অভিযান সাতগাঁও অঞ্চলৰ 40 বিঘা মাটিত চলে উচ্ছেদ অভিযান বৰ্তমানলৈকে 287 বিঘা মাটি বেদখলমুক্ত কৰা হয় এতিয়াও বাকী আছে 900 বিঘা মাটিত উচ্ছেদ চলাবলৈ সাতগাঁওস্থিত শিলসাকুত উত্তাল প্ৰতিবাদ উচ্ছেদ বন্ধ কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু স্থানীয় ৰাইজে প্ৰশাসনে অব্যাহত ৰাখিছে উচ্ছেদ অভিযান শুকুৰবাৰৰ পৰা আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা শিলসাকুত উচ্ছেদ কৰিবলৈ অহা আৰক্ষীক বাধা প্ৰদান শিক্ষাৰ্থীৰ মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া পৰীক্ষাৰ্থীয়ে দিয়ে বাধা ৰেচমিনা বেগম নামৰ পৰীক্ষাৰ্থীগৰাকী ঢুলি পৰে বাসগৃহ উচ্ছেদ নকৰিবলৈ আহ্বান শিলসাকুৰ উচ্ছেদক লৈ প্ৰতিক্ৰিয়া বিধায়ক অখিল গগৈৰ শিলসাকু নিৰ্মাণ কৰা ৰয়েল প্লাজা এপাৰ্টমেণ্ট কৰাৰ বুলি মুখ্যমন্ত্ৰীলৈ প্ৰশ্ন অখিল গগৈৰ হিমন্ত সিংহৰ খুতৰা মহলীয়া অট্টালিকা ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ নিৰৱতা কিয় বুলিও তেওঁ প্ৰশ্ন তোলে মন্ত্ৰী জয়ন্ত মালা বৰুৱাৰ ঘৰ উচ্ছেদৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ নিৰৱতা কিয় বুলিও প্ৰশ্ন বিধায়ক অখিল গগৈৰ স্মাৰ্ট চিটি নামত কেন্দ্ৰ চৰকাৰৰ পৰা আৱণিত 350 কোটি টকা ভাগ বতৰা কৰাৰ বাবে শিলসাকুৰ উচ্ছেদ অভিযান বুলি অভিযোগ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গাতে লাগি থকা কাঞ্চনজুৰি চাহ বাগিচা বনাই এনিমেল কৰিডৰ কোনে বেদখল কৰিছে বুলিও প্ৰশ্ন অখিল গগৈৰ কাঞ্চনজুৰি বাগিচাৰ মাজেৰে যোৱা পি ডব্লিউ ডি পথৰ ওপৰতে ডাঙৰ গেট কেনেকৈ বনালে বুলি কয় অখিল গগৈ
পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত মন্ত্ৰী হৈ থকাৰ পৰা বৰ্তমান চৰকাৰলৈকে কিমানবাৰ সেই পথটো নিৰ্মাণ কৰা হল এনিমেল কৰিডৰত গৃহমন্ত্ৰীৰ পুত্ৰ থাকিব পৰাকৈ নিৰ্মাণ কৰা অট্টালিকাটো ভাঙি প্ৰকৃতি প্ৰেমীৰ পৰিচয় দিবলৈ আহ্বান কেতিয়াবা মুছলমান কেতিয়াবা পুঁজিপতি কেতিয়াবা কোনো প্ৰজেক্টৰ নামত ধন আহিলে উচ্চেদ আৰম্ভ কৰা হয় গুজৰাট আৰু আহমেদাবাদৰ ক্ৰমে গোপী তালাব আৰু কনৰিয়া হ্ৰদৰ আৰ্হিৰ ফটো গুগলৰ পৰা চুৰি কৰি আনি শিলশাকুৰ আঁচনি বুলি জনসাধাৰণক আভুৱা ভাৰিছে কোনে শিলশাকুৰ পিছত দীপৰ বিল উঠাৰক লৈ তৎপৰ ৰাজ্য চৰকাৰ দীপৰ বিলক সম্পূৰ্ণ উজ্জীৱিত কৰাৰ লক্ষ্য চৰকাৰৰ কেইবাটাও স্থান পৰিদৰ্শন মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মলা বৰুৱাৰ বেদখল উচ্ছেদ কৰি নৰূপত সজাই তোলাৰ পৰিকল্পনা বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাসহ বিভাগীয় কৰ্তৃপক্ষক লগত লৈ খানামুখ আৰু ধাৰাপুৰৰ দুটাকৈ খুঁটি পৰিদৰ্শন কৰে মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মলা বৰুৱাই বিলখনৰ তথ্যভিত্তিক বুজ লোৱাৰ উদ্দেশ্যৰে নাৱেৰে ভ্ৰমণ কৰে জয়ন্ত মলা বৰুৱাই পুথিকেইটা মোকলাই দীপৰ বিললৈ ব্ৰহ্মপুত্ৰৰ পানী ওলোৱা সোমোৱা কৰাৰ বাবে ব্যৱস্থা কৰিবলৈ নিৰ্দেশ বিভাগীয় কৰ্তৃপক্ষক বিল উঠাৰ পিছতেই পৰ্যটনৰ বৃহৎ সম্ভাৱনাৰে উজ্বলি উঠিব বুলি মন্তব্য মন্ত্ৰী জয়ন্ত মলা বৰুৱাৰ শোণিতপুৰৰ বৰচলাৰ তিনি নং চিতলমাৰীত পুনৰ প্ৰশাসনৰ উচ্ছেদ 2022 চনৰ 3 ছেপ্টেম্বৰত তিনি নং চিতলমাৰীত প্ৰশাসনে চৰকাৰী মাটিত উচ্ছেদ চলাইছিল কিন্তু উচ্ছেদৰ পিছত একাংশ উচ্ছেদিত বেদখলকাৰীয়ে পুনৰ ইয়াত অস্থায়ীভাৱে ঘৰ সাজি বসবাস কৰি আহিছে লোকসভা নিৰ্বাচনক লৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিক্ৰিয়া আগন্তুক নিৰ্বাচনত বিজেপিয়ে সুফল পাব ভাল কাম কৰিলে ভাল ফল পায়েই বুলি মন্তব্য সৰ্বানন্দ সোণোৱালৰ জনতাই এতিয়া কেৱল বিজেপিকে শাসনত থকাটো বিচাৰে বুলি মন্তব্য সোণোৱালৰ নিৰ্বাচন আয়ুক্ত বাছনিক লৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ দেশৰ মুখ্য ন্যায়াধীশে বাছনি কৰিব নিৰ্বাচন আয়ুক্ত প্ৰধানমন্ত্ৰী লোকসভাৰ বিৰোধী দলৰ নেতায়ো বাছনি কৰিব উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া সংবিধান পীঠে দিলে এই নিৰ্দেশ পুনৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত ঘুচখোৰ লাট মণ্ডল এইবাৰ সোণাপুৰ ৰাজ্য চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ জালত পৰে ঘুচখোৰ মণ্ডল ৰাজেশ ৰয় ৰাজেশৰ লগতে আটক তেওঁৰ ব্যক্তিগত বাহনৰ চালক গ্ৰন্থ কলিতা এগৰাকী লোকৰ পৰা লৈছিল 20,000 টকাৰ উৎকোচ ওদালগুৰি এনকাউণ্টাৰত নিহত ডিম্বেশ্বৰ মুছাহাৰী এটা দুৰ্ধৰ্ষ ডকাইত আছিল ডিম্বেশ্বৰ সন্দৰ্ভত প্ৰথমবাৰৰ বাবে মুখ খুলিলে বাক্সাৰ আৰক্ষী অধীক্ষক ৰাজেন সিঙে পূৰ্বে বহুকেইটা ডকাইতি ঘটনাত জড়িত আছিল বুলি তথ্য দাঙি ধৰিছে আৰক্ষী অধীক্ষকে ২০২০ চনৰ ৰঙিয়া থানা ডিম্বেশ্বৰ বিৰুদ্ধে ৰুজু হৈছিল ডকাইতিৰ গোচৰ ঘৰৰ পৰা উদ্ধাৰ হৈছিল পিষ্টল 2021 চনৰ 4 আগষ্টত বাক্সাৰ বাঁহবাৰীৰ GHP সংঘটিত হোৱা ডকাইতি কাণ্ডত জড়িত আছিল ডিম্বেশ্বৰ ঢেকিয়াজুলিৰ পেট্ৰল পাম্পৰ ডকাইতটো জড়িত ডিম্বেশ্বৰ বতৰবাদ মহিলাই কাটিলে ধৰ্ষণৰ অপচেষ্টা চলোৱা লম্পট পুৰুষৰ গুপ্তাংগ মহিলাৰ ধৰ্ষণকাৰী গৰাকীক ধৰ্ষণৰ চেষ্টা চলাইছিল কদমণি গাঁৱৰ নূৰ হুছেইন নামৰ এটা লম্পটে গুপ্তাংগ কাটি থানাত হাজিৰ হৈ মহিলাগৰাকীয়ে ন্যায় বিচাৰি আদালতত হাজিৰ কৰিছে এজাহাৰ ড্ৰাগছৰ বিৰুদ্ধে গড়চুক আৰক্ষীৰ ISBTৰ অভিযান আৰক্ষীয়ে জব্দ কৰিছে 15 পেকেট হেৰইন মোবাইল নগদ ধন আব্দুল আলিমে শিলচৰৰ পৰা বৰপেটালৈ সৰবৰাহ কৰিছিল ড্ৰাগছসমূহ জব্দ কৰা ড্ৰাগছসমূহৰ মূল্য প্ৰায় 20 লাখ টকা আব্দুল কালিমক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বাইহাটা চাৰিআলিৰ গুৱাহাটী পথত এখন মটৰ পাৰ্টছৰ দোকানত আৰক্ষীৰ অভিযান অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰাৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সুমন দাস আৰু তৰমুজুদ্দিন আহমেদ নামৰ দুটাকৈ ড্ৰাগছ সৰবৰাহকাৰী চিৰাং জিলাৰ বিজনেছ ড্ৰাগছৰ বিৰুদ্ধে অভিযান কাৱাটিকাৰ তিনিআলিত ড্ৰাগছসহ শ্বাহ মহম্মদ আলী নামৰ সৰবৰাহকাৰীটো গ্ৰেপ্তাৰ সৰবৰাহকাৰীটোৰ পৰা 6টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ চিৰিঞ্জ মোবাইল আৰু চাইকেল জব্দ আৰক্ষীয়ে ডিঙৰ গায়নগাঁৱত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আটক এটা সৰবৰাহকাৰী স্থানীয় ৰাইজে ৰহমত আলী নামৰ সৰবৰাহকাৰীটোক 10টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ কৰায়ত্ত কৰিছে গাঁওৰক্ষী বাহিনী আৰু ঢিং আৰক্ষীক খবৰ দিয়াৰ পিছতো ঘটনাস্থলীত উপস্থিত নোহোৱাৰ অভিযোগ বাক্সাৰ জলাঘাট চকত অবৈধ প্ৰেমৰ বাবে ৰাজপথত তুমুল যুঁজ তিনি সন্তানৰ পিতৃ শিক্ষক ছবিৰাম বড়োৱে এগৰাকী মহিলাৰ সৈতে বিগত প্ৰায় 10 বছৰ ধৰি অবৈধ সম্পৰ্ক ৰখাৰ অভিযোগ বড়োৰ পত্নী প্ৰেমিকা আৰু আত্মীয়ৰ মাজত সৃষ্টি হোৱা তুমুল যুঁজ
দক্ষিণ কামৰপুৰ গৰৈমাৰী ভুকুৱামাৰী সৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ নিমিষতে যায় পাঁচটা পৰিয়ালৰ মুঠ দহটাকৈ ঘৰ ভূমি বিবাদৰ পৰিণতিত পৰিয়ালকেইটাৰ ঘৰত অগ্নিসংযোগ কৰাৰ অভিযোগ ভুক্তভোগীৰ তেজপুৰ মৰাভৰলি বালিচাপৰিত অগ্নিকাণ্ডৰ জুইত ভস্মীভূত তিনিটাকৈ বাসগৃহ ভীম বাহাদুৰ থাপা শ্বাহজাহান আহমেদ আৰু ৰেখাৰাণী বিশ্বাসৰ বাসগৃহত জুইত যা অগ্নিকাণ্ডত বহু সম্পত্তি বিনষ্ট হোৱাৰ সন্দেহ রঙাপাড়াত ভয়ঙ্কর পথ দুর্ঘটনা স্কুটি আর ট্রেক্টর মাজত সংঘর্ষত গুরুতরভাবে আহত রঙাপাড়া উচ্চতর মাধ্যমিক বিদ্যালয়ের অবসরপ্রাপ্ত শিক্ষক অতুল চক্রবর্তী রঙাপাড়া বিষ্ণুপুরের সমীপত সংঘটিত হয়েছে দুর্ঘটনা বালিপাড়ার খেলমাটির ভয়ঙ্কর পথ দুর্ঘটনা নিয়ন্ত্রণ হেরা পথর পর বাগুড়ি পড়ল ট্রাক দুর্ঘটনায় এজনের মৃত্যু হওয়ার আহত আন এজন শুকুরবার পর মাধ্যমিক শিক্ষা পরিষদের হাইস্কুল শিক্ষান্ত পরীক্ষা রাজ্যের মুঠ 4,22,174 গৰাকী প্রার্থী অবতীর্ণ হব পরীক্ষা 912টা পরীক্ষা কেন্দ্র অনুষ্ঠিত হব হাইস্কুল শিক্ষান্ত পরীক্ষা শেষবারের বাবে সেবে অনুষ্ঠিত করব মেট্রিক পরীক্ষা শিবসাগর জেলার মুঠ 29টাক পরীক্ষা কেন্দ্র 8,445 গৰাকী ছাত্র ছাত্রী অবতীর্ণ হব পরীক্ষা পরীক্ষা সুচারুরূপে অনুষ্ঠিত হওয়ার আশা প্রশাসনের বৰপেটাৰ হাউলিত শিৱ মন্দিৰ মুকলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুকলি কৰিছে শিৱ মন্দিৰ মন্দিৰ মুকলি উপলক্ষে অনুষ্ঠিত সভাত অংশ লৈ প্ৰকৃতি সুৰক্ষা সন্দৰ্ভত বক্তব্য প্ৰদান কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লোকসভা টিকট কটা যাব পাৰে বৰ্তমানৰ বহুকেইজন সাংসদৰ সংসদৰ পাৰফৰ্মেন্সৰ ভিত্তিত টিকট প্ৰদান কৰিব বিজেপিয়ে ছাৰ্ভেৰ পিছতে ৰিপৰ্ট কাৰ্ড প্ৰস্তুত কৰি টিকটৰ সিদ্ধান্ত ল'ব দলটোৱে কথা সোঁৱৰি কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা কুকুৰাঝাৰ আন্তঃৰাষ্ট্ৰীয় জ্ঞান মহোৎসৱত বলিউডৰ প্ৰখ্যাত অভিনেতা সুনু সুদ জ্ঞান মহোৎসৱৰ অন্তিম দিনা কেইবাখনো ৰাষ্ট্ৰৰ সমল ব্যক্তিৰ প্ৰতিনিধিৰে উদুলি মুদুলি হৈ পৰিল বড়োলেণ্ড বিশ্ববিদ্যালয় এ আই ডি এফ এৰিলে আনোৱাৰ হুছেইন লস্কৰে কংগ্ৰেছত যোগদান কৰে আনোৱাৰ হুছেইন লস্কৰে এ ইউ ডি এফৰ প্ৰাক্তন বিধায়ক আছিল আনোৱাৰ হুছেইন লস্কৰ জালুকবাৰীস্থিত হোটেল ৰেডিছৰ ব্লুট বি টু বি সন্মিলন আৰু এক্সপো আৰম্ভ কেন্দ্ৰীয় আয়ুষ মন্ত্ৰণালয়ৰ উদ্যোগত আৰু চাংহাই সংস্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে সন্মিলন দুদিনীয়া পৰম্পৰাগত ঔষধ চিকিৎসা বিজ্ঞানৰ সন্মিলন আৰু চাৰিদিনীয়াকৈ এক্সপো আৰম্ভ উদ্বোধনী অনুষ্ঠানত উপস্থিত আয়ুষ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ডঃ মুঞ্জাপাৰা মহেন্দ্ৰ ভাই উপস্থিত থাকে ম্যানমাৰৰ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ থেট খাইং উইন মালদ্বীপৰ স্বাস্থ্যমন্ত্ৰী মহম্মদ সোয়েব ভয়ংকৰ বেদখলৰ কবলত উত্তৰ গুৱাহাটীৰ ঘোঁৰাজান বিল ঘোঁৰাজানত চলা অবৈধ দখলৰ বাবে কৃত্ৰিম বানত বুৰ যায় উত্তৰ গুৱাহাটী ঘোঁৰাজান নিচিন্ন হোৱাৰ পিছতো নীৰৱ জিলা প্ৰশাসন কিবা ৰাজ্য চৰকাৰ ডিফু নিম্ন প্ৰাথমিক বিদ্যালয়ৰ আনুষ্ঠানিক নিযুক্তি পত্ৰ বিতৰণ জিলাখনৰ প্ৰাথমিক বিদ্যালয়সমূহৰ শিক্ষাৰ গুণগত মান বৃদ্ধিৰ লক্ষ্যৰে নিযুক্তি পত্ৰ প্ৰদান কাৰ্যসূচীত অংশ লয় সাংসদ হৰেণ সিং বি মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং আদিয়ে গুণোৎসৱৰ ফলাফলৰ ভিত্তিত শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ চৰকাৰী সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজে শিৱসাগৰ সংবাদমেল সম্বোধন কৰি চৰকাৰী সিদ্ধান্তৰ বিৰোধিতা কৰে বৰপেটা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত আশাকৰ্মীৰ প্ৰতিবাদ মেডিকেল কলেজৰ সুৰক্ষাকৰ্মীয়ে বিনা কাৰণত আশাকৰ্মীক হালিমা খাতুনক অত্যাচাৰ কৰাৰ অভিযোগতে প্ৰতিবাদ আশাকৰ্মীৰ 25,000 টকা লৈ আশাকৰ্মীক মুকলি কৰি দিয়াৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে ৰঙিয়াৰ ভিঠেলি পাৰত শ্ৰী শ্ৰী বাসুদেৱ সত্ৰৰ বাৰ্ষিক সভা মহোৎসৱ আৰম্ভ এক উদুলি মুদুলি পৰিৱেশত এই মহোৎসৱত কেইবা শতাধিক ভক্তই সন্ধিয়াৰ পৰা আৰিয়া প্ৰজ্বলন কৰে কমলপুৰৰ বৰদেগপাৰ গাঁৱত সমূহীয়া উপনয়ন অনুষ্ঠান অসম ৰাজ্যিক ব্ৰাহ্মণ ফ্ৰণ্ট আৰু কামৰূপ জিলা ব্ৰাহ্মণ ফ্ৰণ্টে অনুষ্ঠিত কৰিছে সমূহীয়া উপনয়ন অনুষ্ঠান দৰিদ্ৰ ব্ৰাহ্মণ পৰিয়ালৰ শিশুৰাক সংস্কাৰ কৰাৰ লক্ষ্যৰে অনুষ্ঠিত কৰে উপনয়ন ৰঙিয়া পৌৰসভাই অৰ্ধশতিকা পুৰণি গছ কটা কাৰ্যত প্ৰতিক্ৰিয়া উন্নয়নমূলক কামৰ নামত গছ গছনি কাটি দহিলং কৰাটো সহজভাৱে ল'ব পৰা নাই নগৰবাসীয়ে নগৰখনৰ বহুকেইডাল পুৰণি তথা অপুৰুগীয়া বৃহৎ গছ কাটি পেলোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় সংগীত শিল্পী কবিন দাসৰ গ্ৰন্থ উন্মোচন বৰপেটা সত্ৰ ডক্টৰ দ্যা ডোল ফেষ্টিভেল এণ্ড হোলী গীত শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে শিল্পী তৰালী শৰ্মা আৰু অসম শিশু সাহিত্য সভাৰ
নিয়াহৰ প্ৰাক্তন সচিব ঋষিকেশ গোস্বামী করিমগঞ্জত নেতাজী মেলার নামত শিক্ষার্থীক অপকার করার অভিযোগ হাইস্কুলিকান্ত আর উচ্চতর মাধ্যমিক পরীক্ষার্থীসকলের অধ্যয়নত ব্যাঘাত জন্মার অভিযোগ মেলার নামত উচ্চ হারত মাইকর শব্দ সমস্যা পেলাইছে পরীক্ষার্থী শোণিতপুৰত মিছামাৰী ভলীবল খেলুৱৈ সমাজকর্মী ৰাজুদেৱৰ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি বিভিন্ন দল সংগঠন স্থানীয় ৰাইজে অংশ লয় স্মৃতিচাৰণ অনুষ্ঠানত বিগত 17 ফেব্ৰুৱাৰীত আকস্মিকভাৱে বিয়োগ হৈছিল ৰাজুদেৱৰ বুন্দাত অৱস্থিত পিউজ গ্ৰুপ অব ইনষ্টিটিউটৰ উদ্যোগত ড্ৰাই নিজলিং শীৰ্ষ কৰ্মশালা অনুষ্ঠিত হয় অসম ফিজিঅ'কন 2023ৰ সহযোগত অনুষ্ঠিত কৰ্মশালাত গুজৰাট জে পি ৰিহেব একাডেমীৰ অধ্যাপক ডঃ যতীন পাটিলে ফিজিঅ'থেৰাপী সন্দৰ্ভত প্ৰশিক্ষণ দিয়ে তিতাবৰ বৰফুলাত ৰাজ্যিক ভিত্তিত শিশু ভাওনা সমাৰোহৰ আয়োজন 7-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া ভাওনা সমাৰোহ উপলক্ষে স্থাপন কৰা হয় লাইখুটা সমাৰোহত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব ব্লেক এণ্ড হোৱাইট চিনেমাখন ছবিঘৰৰ পৰা আঁতৰাই চি এণ্ড ডি নামৰ এক অ' টি টি প্লেটফৰ্মত মুক্তি দিয়াৰ চিন্তা ৰবি শৰ্মা আৰু ব্লেক এণ্ড হোৱাইট টীমে সংবাদমেলত জনাই এই কথা 100 টকাৰ বিনিময়ত 24 ঘণ্টাৰ বাবে উপলব্ধ হ'ব চিনেমাখন মামা আমাক এখন দলং লাগে বুলি মুখ্যমন্ত্ৰীৰ কাটৰ আহ্বান ছাত্ৰ ছাত্ৰী ধেমাজিৰ বাটঘৰীয়া পঞ্চায়তৰ 2 নং ঘেয়াৰী গাঁৱত এখন জৰাজীৰ্ণ বাঁহৰ দলঙে জীয়াটো ঢুকাইছে ৰাইজক 2020 বৰ্ষত হোৱা প্ৰলয়ংকাৰী জীয়া ঢলৰ বাণী উঠোৱাই নিছিল দলংখন জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱৰ প্ৰস্তুতি সম্পূৰ্ণ সম্পূৰ্ণ হৈছে পদ্মপুষ্প সদৃশ মূল মণ্ডপৰ কাম বৃহস্পতিবাৰে পোনপৰণীয়া কলচী স্থাপনৰ লগে লগে 21খন খোলাৰে নিৰ্মাণ হোৱা আকৰ্ষণীয় মূল মণ্ডপৰ 100% কাম সম্পূৰ্ণ হয় হাজোৰাম দিয়াৰ মহাপুৰুষ শ্ৰী শ্ৰী দেৱ দামোদৰ মহাপ্ৰভুৰ 535 সংখ্যক আৱিৰ্ভাৱ মহোৎসৱ মহোৎসৱ উপলক্ষে উলিওৱা হয় সংঘৰ বিশাল ধৰ্মীয় ভাগৱত শোভাযাত্ৰা সংঘৰ 61 সংখ্যক বাৰ্ষিক অধিৱেশনক লৈ উদুলি মুদুলি পৰিৱেশ বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী চৰাইৰে ভৰি পৰিছে দীপৰ বিল চৰাইৰ কলৰৱত মুখৰিত হৈ পৰিছে দীপৰ বিলৰ পৰিৱেশ নান্দনিক পৰিৱেশ দেখি আপ্লুত পৰ্যটক কলিয়াবৰত বনৰজাৰ আতংক চাহ বাগিচাৰ পাছত এবাৰ শিলঘাটৰ ত্ৰিশূলধাৰী পথৰ কাষত বিচৰণ ঢেকীয়াপতীয়াৰ শিলঘাটৰ ৰবৰবাৰী গাঁৱৰ গাতে লাগি থকা পাহাৰৰ নামনিত বিচৰণ ঢেকীয়াপতীয়াৰ বঙাইগাঁৱৰ পুৰণি বঙাইগাঁও ভাটিপাৰাত শক্তি বিভাগৰ আজব কাণ্ড বিপদজনকভাৱে বিদ্যুৎ যোগান ধৰি আহিছে শক্তি বিভাগে পকাৰ খুঁটাৰ সলনি দেখা গ'ল বাঁহত ওলমাই থোৱা হৈছে বিদ্যুৎ পৰিবাহী তাঁৰ সন্তোষ ট্ৰফী ফুটবলৰ ফাইনেলৰ প্ৰৱেশ মেঘালয় আৰু কৰ্ণাটক পঞ্জাৱক পৰাস্ত কৰি মেঘালয় আৰু ছাৰ্ভিচেছক পৰাস্ত কৰিছে কৰ্ণাটকে প্ৰৱেশ কৰিছে ফাইনেলত ৰিয়াদৰ কিং ফাহাদ আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত অনুষ্ঠিত হ'ব খেল ৰাহুল গান্ধীয়ে নিজৰ ঘৰ নাই বুলি কৰা মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া কেৰালা বিজেপিৰ গান্ধীৰ সমষ্টি কেৰালাৰ ৱায়নাড জিলা বিজেপিয়ে পৌৰসভাত ৰাহুল গান্ধীৰ ঘৰৰ বাবে দাখিল কৰিছে আবেদন পি এম এ ৱাইৰ অধীনত বিজেপি নেতাই কৰিলে ৰাহুল গান্ধীৰ ঘৰৰ আবেদন প্ৰধানমন্ত্ৰী মোদীয়ে ৰাষ্ট্ৰপতি ভৱনত ইটালীৰ সমকক্ষ জৰ্জিয়া মেলানিক আদৰণি জনায় ৰাষ্ট্ৰপতি ভৱনৰ অনুষ্ঠানত অভ্যৰ্থনা অনুষ্ঠানত ইটালীৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে গাৰ্ড অৱ অনাৰ লাভ কৰিছে হায়দৰাবাদত ইন্ধনৰ দাম বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ এম জি ৰোডত ভাৰত ৰাষ্ট্ৰ সমিতিৰ কৰ্মী আৰু নেতাসকলে গেছ চিলিণ্ডাৰৰ দাম বৃদ্ধিৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ নয়দাৰ নলেজ পাৰ্ক অঞ্চলত 25 বছৰীয়া যুৱকৰ মৃতদেহ উদ্ধাৰ মৃত্যু হোৱা শচীনক কোনোৱে হত্যা কৰা অভিযোগ তুলিছে পৰিয়াললোকে মৰণোত্তৰ পৰীক্ষাৰ পিছত প্ৰতিবেদনৰ পিছতেই পথ অৱৰোধ পৰিয়ালৰ জি টুৱেণ্টিৰ বিদেশ মন্ত্ৰীৰ বৈঠকত ভাৰ্চুৱেলি ভাষণ প্ৰধানমন্ত্ৰী মোদীৰ ভাৰতে জি টুৱেণ্টিৰ বাবে কিয় এক পৃথিৱী এক পৰিয়াল এক ভৱিষ্যত শীৰ্ষক বিষয়বস্তু বাছি লৈছিল তাৰ ওপৰতো আলোকপাত কৰে নতুন দিল্লীত অনুষ্ঠিত জি টুৱেণ্টিৰ বিদেশ মন্ত্ৰীৰ বৈঠকত অংশগ্ৰহণ কৰিবলৈ ভাৰতত উপস্থিত হৈছে বহুকেইখন ৰাষ্ট্ৰৰ বিদেশ মন্ত্ৰী ৰাষ্ট্ৰপতি ভৱনৰ সাংস্কৃতিক কেন্দ্ৰত অনুষ্ঠিত হ'বলগীয়া বৈঠকত 40টা প্ৰতিনিধি দলৰ অংশগ্ৰহণৰ সম্ভাৱনা জি টুৱেণ্টিৰ বিদেশ মন্ত্ৰীৰ বৈঠকত অংশগ্ৰহণৰ বাবে ভাৰতত উপস্থিত চীনৰ বৈদেশিক মন্ত্ৰী বৃহস্পতিবাৰে দেশত উপস্থিত হয় চীনৰ বৈদেশিক মন্ত্ৰী কিন গেং জি টুৱেণ্টিৰ বৈদেশিক মন্ত্ৰীৰ বৈঠকত অংশগ্ৰহণৰ বাবে ভাৰতত উপস্থিত ছৌদি আৰবৰ বৈদেশিক মন্ত্ৰী বৃহস্পতিবাৰে দিল্লীত উপস্থিত হয় ছৌদিৰ বিদেশ মন্ত্ৰী ৰাজকুমাৰ ফৈচাল বিন ফাৰহান ভূমিকম্পৰ পিছত প্ৰথমবাৰৰ বাবে ছিৰিয়া ভ্ৰমণ বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বী যুদ্ধবিধ্বস্ত দেশখনৰ বিদ্ৰোহীৰ অধীনস্থ অঞ্চলসমূহলৈ গৈ ভূমিকম্পত আক্ৰান্ত উত্তৰ পশ্চিম ছিৰিয়া সহায় কৰিবলৈ আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক আহ্বান
জেরুজালেমত ইসরায়েল সকলৰ ন্যায় সংস্কাৰ কাৰ্যসূচীৰ বিৰুদ্ধে সমদল গণতন্ত্ৰৰ প্ৰতি ভাবুকি কঢ়িয়াই অনা চৰকাৰ ন্যায় সংস্কাৰ কাৰ্যসূচীৰ বিৰুদ্ধে জেরুজালেমত সমদল উলিওৱাৰ সময়তে ইসরায়েলৰ প্ৰতিবাদ কৰি ৰাষ্ট্ৰীয় পতাকা উৰুৱাই শ্লোগান দিয়ে হাৱানা উৎসৱত কিউবাৰ পৰম্পৰা উপভোগ পৰ্যটকসকলৰ কিউবাৰ হাৱানাৰ কনভেনশ্যন পেলেচত অনুষ্ঠিত হোৱা ত্ৰয়োদশ হাৱানু উৎসৱৰ সময়তে ৰোলিং চিগাৰ মাষ্টাৰ ক্লাছত অংশগ্ৰহণকাৰীসকলে চিগাৰ ভূমিকা পালন কৰে ভিয়েটনামৰ নতুন ৰাষ্ট্ৰপতি ভু ভান থুয়ং ৰাষ্ট্ৰীয় বিধানসভাৰ এক অসাধাৰণ বৈঠকৰ সময়ত দেশখনৰ নতুন ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয় ভিয়েটনামৰ কমিউনিষ্ট পাৰ্টীৰ পলিটব্যুৰৰ সদস্য ভু ভান থুয়ঙৰ মধ্য আমেৰিকাৰ আটাইতকৈ ডাঙৰ খনিটোৰ বন্দৰ পুনৰ মুকলি কৰাৰ দাবীত পানামাত প্ৰতিবাদ কানাডাৰ ফাৰ্ষ্ট কোৱাণ্টাম মিনাৰেলছ খনি কোম্পানীটোৰ শ্ৰমিকসকলে পানামা চহৰত বিক্ষোভ কৰি কুব্ৰে পানামা খনি আৰু ইয়াৰ কাষৰীয়া বন্দৰটো পুনৰ মুকলি কৰাৰ দাবী জনায় স্পেচ এক্স ফেলকন ৰকেটৰ সফল উৎক্ষেপণ দ্বিতীয়বাৰৰ বাবে সফলতাৰ উৎক্ষেপণ হ'ল স্পেচ এক্স নাছাৰ দুজনকৈ মহাকাশচাৰী এজন ৰাছিয়ান মহাকাশচাৰী আৰু মহাকাশ ভ্ৰমণ কৰা দ্বিতীয়জন এমেৰিটিলৈ আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত উৎক্ষেপণ আৰু ইয়াৰ লগতে সময় হৈছে প্ৰাইম টাইম ছুপাৰফাষ্ট প্ৰাইম টাইম